গুড মৰ্ণিং ফ্ৰম নগাঁও। আমি বৰ্তমান আছোঁ নগাঁও, ইয়াতে বিয়াৰ কাৰণে আহিছোঁ। আহি আমি আছোঁ এখন ৰিজৰ্টত, ইয়াৰ পৰাই সকলো কাম আমাৰ আৰম্ভ হ'ব। আপোনালোকক ৰিজৰ্টখন এবাৰ দেখাম মই। এতিয়া ইয়াতে বহিব পাৰে, আপোনালোকক বেক কেমেৰা কৰি দেখাই আছোঁ। খুব ধুনীয়া সুন্দৰ ফুল, এইফালেও এটা আছে ঘৰ, খুব সুন্দৰ ঘৰ। ইয়াত কিন্তু ডাইনিং খোৱা বা তেনেকুৱা ব্যৱস্থা আছে নেকি ইমান বৰ বিশেষ নাজানো, দেখাইছোঁ। পৰিৱেশটো খুব ধুনীয়া লাগিছে, একদম ৰাতিপুৱা, ৰাতিপুৱাৰ পৰিৱেশ। ঠিক সময় এতিয়া 7টামান বাজিছে, সুন্দৰ ফুল। ইয়াতে জলনা আছে, সৰু ল'ৰা ছোৱালী আহিলে খেলিবও পাৰে। খুব ধুনীয়াকৈ এইটো হ'ল হাইৱে, এইখন হ'ল এখন ধুনীয়া সুন্দৰ ফিল্ড। এইফালেই যাব লাগিব, চামগুৰি আছে কটেজখন, কটেজ নহয় একচুৱেলি ৰিজৰ্ট, ডাউন টাউন ৰিজৰ্ট, এয়া পণ্টৰ ভাগ। ইয়াতে আমাৰ গাড়ীসমূহ পাৰ্ক কৰা আছে। এইটো এটা ৰুম, এইটো মৰাং। নুসোমোৱাবা, ভিডিঅ'টো ইমানেই আছিল। প্লিজ যদি ভাল লাগে ছাবস্ক্রাইব কৰিব চেনেলটো আৰু এটা লাইক কৰি দিব। এতিয়ালৈ বাই বাই, নেক্সট লগ পাম অন্য এটা ভিডিঅ'ত।